যোৱা ইংৰাজী 20 অক্টোবৰ তাৰিখে স্তন কৰ্কটৰ সজাগতা মাহ উপলক্ষে শ্ৰুতিশিল্পী সমাজ ডিব্ৰুগড় আৰু গ্ৰাম্য স্বাস্থ্য প্ৰশিক্ষণ কেন্দ্ৰ চাবুৱাৰ যৌথ উদ্যোগত ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ এণ্ড পলিমাৰ লিমিটেড চমুকৈ BCPLৰ সৌজন্যত দীপশিখা ফাউণ্ডেশ্যন গুৱাহাটী আৰু ডিব্ৰুগড় প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ বৰবৰুৱা গাইনকলজিকেল ছচাইটি ডিব্ৰুগড়ৰ সক্ৰিয় সহযোগত স্তন কৰ্কটৰ এক বিনামূলীয়া চিনাক্তকৰণ শিবিৰ আৰু সজাগতা সভা গ্ৰাম্য স্বাস্থ্য প্ৰশিক্ষণ কেন্দ্ৰ চাবুৱাত সফলতাৰে অনুষ্ঠিত হৈ যায়। উক্ত অনুষ্ঠানত সজাগতা সভাৰ মূল কাৰ্যসূচীত মুখ্য অতিথিৰূপে উপস্থিত থাকে অসম চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডাক্টৰ সঞ্জীৱ কাকতি। মুখ্য সন্মানীয় অতিথিৰূপে উপস্থিত থাকে বিশিষ্ট বিজ্ঞানী চিকিৎসক তথা ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ চমুকৈ ICMRৰ অৱসৰপ্ৰাপ্ত সঞ্চালক ডাক্টৰ জগদীশ চন্দ্ৰ মহন্ত। মুখ্য সমল ব্যক্তি হিচাপে উপস্থিত থাকে স্ত্ৰী আৰু প্ৰসূতি ৰোগ বিশেষজ্ঞ ডাক্টৰ ৰীণা আহমেদ। সন্মানীয় অতিথিৰূপে উপস্থিত থাকে চাবুৱা সমষ্টিৰ বিধায়ক পুনাকণ বৰুৱাদেৱ, ৰিজনেল মেডিকেল ৰিচাৰ্চ চেণ্টাৰৰ বিশিষ্ট বিজ্ঞানী এফ ডাক্টৰ প্ৰশান্ত বৰা, বিশিষ্ট বিজ্ঞানী ডি ডাক্টৰ সৌৰভ পাটগিৰি, দীপশিখা ফাউণ্ডেশ্যন গুৱাহাটীৰ সচিব ডক্টৰ মৃন্ময়ী বৰুৱা, অসম চিকিৎসা মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক তথা চিকিৎসক ডাক্টৰ মানস কাকতি, শ্ৰুতিশিল্পী সমাজৰ সভাপতি তথা গ্ৰাম্য স্বাস্থ্য প্ৰশিক্ষণ কেন্দ্ৰ চাবুৱাৰ মুৰব্বী চিকিৎসক ডাক্তৰ নৱজ্যোতি গগৈৰ লগতে আন বহুতো গণ্য মান্য ব্যক্তি উপস্থিত থাকে। আজিৰ এই বিশেষ অনুষ্ঠানটোৰ উপস্থিত ৰাইজ জয় জয়তে মই তিনিটা অনুষ্ঠানক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰথমতে শ্ৰুতিশিল্পী সমাজ ডিব্ৰুগড় যিসকল যিয়ে এই অনুষ্ঠানটো হাত ধৰিছে আৰু আমাৰ চাবুৱাৰ অসম মেডিকেল কলেজৰ এটা বিশেষ অংগ ৰুৰেল হেল্থ ট্ৰেইনিং চেণ্টাৰৰ মুৰব্বী ডক্টৰ নৱজ্যোতি গগৈ প্ৰমুখ্যে যিসকলে আজি এই অনুষ্ঠানটোৰ তেওঁলোকৰ এই চেণ্টাৰত আজি অনুষ্ঠিত কৰাইছে। এইটো এটা ব্যতিক্ৰমী অনুষ্ঠান আৰু লগতে আমাৰ অসমত কেঞ্চাৰৰ প্ৰতিৰোধ নিৰ্ধাৰণ আৰু চিকিৎসাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা লোৱা স্বেচ্ছাসেৱী অনুষ্ঠান যাৰ সভাপতি ডক্টৰ মৃন্ময় বৰুৱা আজি আমাৰ মাজত উপস্থিত আছে। তেখেতসকলৰ সকলোৱে যি কেঞ্চাৰৰ প্ৰতিৰোধ আৰু ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰত যি এটা অগ্ৰণী ভূমিকা লৈছে আৰু এই ক্ষেত্ৰত তেওঁলোকে বিশেষভাৱে যিখন বাহন লৈ আহিছে য'ত আৰ্লি আগতীয়াকৈ স্তন কেঞ্চাৰৰ ডিটেকশ্যনত যিটো নিৰ্ধাৰণৰ সুবিধা হয় সেইটোৰ কাৰণে সুবিধা আপোনালোকৰ চাবুৱাবাসী ৰাইজক দিছে। সেই অনুষ্ঠানটোলৈ মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। এই ধৰণৰ অনুষ্ঠান অতিশয় প্ৰয়োজনীয় হৈছে যে এই যিটো ৰোগ, মই ভয়াৱহ শব্দটো প্ৰয়োগ কৰিব খোজা নাই, এই ৰোগটোৰ যদি আদিতেই ধৰা পেলাব পাৰি আৰু তাক নিৰ্মূলকৰণ বা তাক প্ৰতিৰোধ কৰাৰ ব্যৱস্থাবিলাক যদি চিনাক্তকৰণ কৰিব পৰা যায় তেতিয়াহ'লে ৰোগৰ পিছৰ যিখিনি বিস্তৃত ৰোগ সেই ৰোগটো সেই পৰ্যায় নাপায়গৈ। সেইকাৰণে এই অনুষ্ঠানটো অতিশয় এই ধৰণৰ শিবিৰ অতিশয় প্ৰয়োজনীয়। শিবিৰত যিসকল মানুহ আজি ৰাইজ আহিছে তেখেতসকলে যাতে সেই নিজৰ নিজৰ অঞ্চলৰ প্ৰতিনিধিস্বৰূপে গৈ আৰু নিজৰ অঞ্চলৰ বাকীসকল মহিলাক সজাগ কৰি তুলিব পাৰে যাতে এই অসুখটো আদি যে ধৰা পৰিলে সম্পূৰ্ণৰূপে নিৰাময় কৰিব পাৰি আৰু ইয়াৰ চিকিৎসাৰ সকলো ধৰণৰ সুবিধা আজি আমাৰ ডিব্ৰুগড় জিলাৰ অসম মেডিকেল কলেজৰ ভিতৰত সুবিধা হৈছে। সেয়ে এই উদ্দেশ্যটো আগত ৰাখি আজি এই তিনিটা অনুষ্ঠানে যি লগ লাগি এই শিবিৰটো কৰিছে এই শিবিৰটোৰ মই সম্পূৰ্ণ সফলতা কামনা কৰিলোঁ। আপোনালোক সকলোৱে আহি আজিৰ এই অনুষ্ঠানত যোগ দিছে মই আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ আৰু শ্ৰুতিশিল্পী সমাজৰ
কর্মকর্তাসকল আর দীপিকা ফাউন্ডেশনের কর্মকর্তাসকলকে মোর আন্তরিক ধন্যবাদ জানাইছো মোক আনি ইয়ালে মাতি দুআখার কবলে সুযোগ দিয়ার কারণে। গোটে উত্তর পূব ভারতে ক্যান্সার কিছুমান ক্যান্সারের ভয়াবহতা অতি বেশি আর ই ভারতের ভিতর বেশি, আনকি কিছুমান ক্যান্সার পৃথিবীর ভিতরতে বেশি। হে আমি ক্যান্সারের প্রতি সজাগ হব হল, সকল ক্যান্সার আমার যে ভাব আসলে যে ক্যান্সার মানে মৃত্যু, কিন্তু নহয়, বহু ক্যান্সার আজির আধুনিক চিকিৎসা বিজ্ঞানে ইয়ার নিরাময় বাছি উলিয়াইছে। বহু সোনকালে হয়তো ক্যান্সারের ভ্যাকসিনও ওলাব, প্রতিষেধক চিটা ওলাব, কিন্তু এতিয়াও বহুত ক্যান্সার এতিয়া আরোগ্য হয়। মাত্র সজাগতা লাগে, আমি কেলেকে সোনকালে আহো, সোনকালে হসপিটালে আহো, সোনকালে ডাক্তার পরামর্শ লো আর সোনকালে চিকিৎসা আরম্ভ করব। এই সকলবিলাকৰ ভিতৰত স্তনৰ মহিলাসকলৰ মাজৰ স্তনৰ ক্যান্সার এটা কিউরেবল মানে ভাল করব পাৰি, চিকিৎসা করে সম্পূর্ণ আরোগ্য করব পাৰি। বিদেশত প্রথমে ধরা পড়া স্তনের ক্যান্সার 99% ভাল করে, আমার ভারতত এতিয়াও তার পরিসর 99% ঢুকি পাগে নাই। নর্থ ইস্ট বা উত্তর পূব ভারত বা অসমত 99% হওয়া নাই, কিন্তু বহুলাংশে ভাল করব পাৰি, কিউর হয়ে যাব পাৰে। প্রায় 5 বছরের কিউরে, তার মানে 5 বছর সুস্থ জীবন যাপন করবর কারণে যা আরম্ভ দিয়ে আমি যদি কম স্টেজ 1 বা স্টেজ 0 সম্পূর্ণ আরোগ্য হয়ে যায়, 20 বছরতো বেশি আয়ুষ পায়। আর এই আয়ুষ যদি এটা মানুষের ক্যান্সার স্তনের ক্যান্সার আরম্ভতে ধরা পড়ে, ক্যান্সার আরম্ভ হয় কেতিয়া, সাধারণতে অল্প বয়সত হয়, 60 বছর মান ধরে লোক 60 বছর মানুষ বয়সত এজনের ক্যান্সার ধরা পড়েছে, তাক যদি 20 বছর ভাল আয়ুষ দিব পারি গোটে জীবনটা ভালক জিয়াই থাকার নিচিনা হয়, তার মানে কিউর হয়। বহুত ইজি, কিউর নহয়, ক্যান্সারই নহয়, বহুত ইজি নহয়, কিন্তু ক্যান্সারের নিরাময় বা ক্যান্সারের কিউর হওয়া এতিয়া ব্যবস্থা ওলাইছে, মাত্র ইয়াক সোনকালে ধরা পড়ব লাগে। বহুত সুন্দর বিষয় লৈ আজি সজাগতা অনুষ্ঠানটো আয়োজন করা হয়েছে, আর এই সাধু প্রচেষ্টাক মই আদরণি জানাইছো। আজির পর 20 বছর 30 বছর 40 বছর আগত ক্যান্সার বলে মানুষ ভয় খাইছিল, আর ক্যান্সার মানে দুরারোগ্য বেড়া বলে অভিহিত করেছিল, কিন্তু ক্যান্সার এটা দুরারোগ্য নহয়। তার উদাহরণ মানে নিজে 2 বছর আগতে আপনাদের হয়তো না জানে, সঞ্জীবদা ভালকে জানে যে মোট খুব একটা মেজর অপারেশন হয়ে গেছিল, উইপুল সার্জারি, মোট পেঙ্কিয়াসত ক্যান্সার ধরা পড়েছিল। আর সেই চিকিৎসা 2 বছর 2022 সনের 28 নম্বর সম্পন্ন করেছিল, আর ভগবানে করা আর চিকিৎসকের কৃপাত মোর সেই ধরনের এটা কোনো প্রবলেম নাই, ভবিষ্যতে না জানো, কিন্তু ক্যান্সার ধরনের একো এটা প্রবলেম নাই, মাঝে মাঝে চেক আপত গৈ আছো, তার ক্রিয়া প্রতিক্রিয়া আছে টেস্ট করে আছো, এটা মানে জিরো দেখাই আছে। গতি মো সেই কারণে প্রথমতে কল যে ক্যান্সার এটা দুরারোগ্য নহয়, ক্যান্সার চিকিৎসা আছে, আর ক্যান্সার নহবর কারণে প্রতিষেধক যে ব্যবস্থা লোক লাগে, আমি সরপরে যদি আমি আমার সন্তানক আমার নতুন প্রজন্মক আমি সেই শিক্ষায় যদি শিক্ষিত করে তুলো, মনে ভাবো যে ক্যান্সার সম্পূর্ণ নির্মূল করবা যাব, কারণ সেখানে ক্যান্সার চিকিৎসা আছে, এর যদি প্রতিষেধক ব্যবস্থা লোকরা যায় সরপরে যাতে আমি সকলকে যদি সেই বিষয়ে সচেতন করবা যায়, মনে ভাবো যে ক্যান্সার নহবই। আমার জীবন ধারণের প্রণালী, আমার খাদ্যাভ্যাস, আসলে আমি নাখাবল কিনা কিন্তু খাই দিয়ে কারণে ক্যান্সার হয়, সরল হোক ক্যান্সার সাদাচুন মদ পানি খাওয়ার কারণে হয়, মো কি কারণে হলো বস্তু মানে জানো, কারণ মানে দেখ নকরো, অন্য একবার আগের বস্তু মানে সেবন নকরো, তথাপিও মোট কিনা কারণে হল, আর মানে ভাবো সেইবিল সেবন নকর কারণে মোট চিকিৎসা খুব ভালকে হয়ে গেল, একু অসুবিধা নহল। মোট যেটা এআইজিত মানে হায়দ্রাবাদ করেছিল অপারেশন,
গোটেই অলরেডি চেকআপ কৰিছিলে তার প্রথমতে মোক মানে ডাক্তার ভিজি রাও থাকে ন ভিজি রাও তেখেতে মোক অপারেশন কৰিছিলে মোক অপারেশন করার আগত গোটেই অলরেডি চাইছিলে আর মোক ধারণা কৰিছিলে যে মই খুব ড্রিঙ্ক করো নাকি তারপর ড্রিঙ্ক করে যেটা রিপোর্ট আমি সুদিছিল মানে নকর বলে কলো আদান চিকিৎসক আগে কোনো ড্রিঙ্ক করেছো নহয় মদ খাইছো বলে কোনো নহয় যেটা মোট রিপোর্ট আহিলে রিপোর্ট অহার পিছন ডক্টরে নিজে রিপোর্ট লো আছে আমার হাঁহি মানে কেছে যে মোট ধারণা তো আপনি ভুল করলে আপনি জিরো অ্যালকোহল বডি আপনার একটু নাই রকম শরীর আপনার তো এনেকে চিকিৎসাটো হল ত্রিশজন চিকিৎসকে দশ ঘন্টা হব লাগবে কৈছিল দশ ঘন্টা নয় ছঘন্টাত মোক অপারেশন সম্পূর্ণ করে তুলিলে গতিকে আজি মই নিজেকে সম্পূর্ণ সুস্থ অনুভব করছো সৌরা কিবা কিবি হয়ে থাকে সঞ্জিতে চাই থাকে মাঝে মাঝে মোৰ অন্য ধরনের কিবা আছে বলে মানে নাভাবো সম্পূর্ণ ফিট আর পূর্বতে যে ধরনের মানে সামাজিক কাম কাজত যে কাম কাজত জড়িত হয়ে আছো এটা সম্পূর্ণভাবে করবো পাইছো তাতে গতিকে আজি একটা সজাগতা অনুষ্ঠান গতিকে সজাগতা অনুষ্ঠানটো মই আপোনালোকৰ সাহস গতিকে সাহসে দিব বিচাৰিছোঁ আচলতে যিসকল উপস্থিত আছে সাহসে দিব বিচাৰিছোঁ যে কেঞ্চাৰ এটা দুৰাৰোগ্য নহয় ইয়াৰ চিকিৎসা আছে ইয়াক আমি ভালদৰে চিকিৎসা কৰিলে প্ৰতিষেধক ব্যৱস্থা ভালদৰে গ্ৰহণ কৰিলে খাদ্য যত্ন ললে জীৱন ধাৰণ প্ৰণালী যত্ন ললে এই ৰোগ কেতিয়াও মানুহৰ নহয় দীপিকা এটা বেচৰকাৰী মুনাফাবিহীন এটা সংগঠন যিয়ে বিগত ওঠৰ বছৰ ধৰি কৰ্কট ৰোগীসকলৰ বাবে অলপ হ'লেও তেওঁলোকৰ লগত আমি সমভাগী হৈ একেলগে হাতত হাত ধৰি তেওঁলোকক চিকিৎসা যাত্ৰাটো আগুৱাই নিবলৈ আমি প্ৰয়াস কৰি আহিছোঁ 2007 চনত পঞ্জীয়ন কৰা আমাৰ অনুষ্ঠানটোৰ ইতিমধ্যে গুৱাহাটীত আমাৰ এটা শিশু আশ্ৰয়স্থল আছে য'ত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন শিশুক আমাৰ তাত তেওঁলোকে বিনামূলীয়াকৈ থাকি অহা যোৱা থকা খোৱা আৰু তেওঁলোকৰ চিকিৎসা প্ৰক্ৰিয়াত আগবঢ়াই নিয়াত আমি সহায় কৰোঁ বিশেষকৈ আমাৰ উজনি অসমৰ চাবুৱা ডিব্ৰুগড় তিনিচুকীয়া মাকু বিভিন্ন ডুমডুমা বিভিন্ন অঞ্চলৰ ল'ৰা ছোৱালীক মাক দেউতাকে লৈ গৈ আমাৰ তাত সম্পূৰ্ণ বিনামূলীয়াকৈ আমি ৰাখি তেওঁলোকক চিকিৎসা প্ৰক্ৰিয়াটো শেষ কৰি তেওঁলোক আজি ভাল হৈ সুস্থ হৈ ঘৰলৈ আহি আছে সেইটোৱে মই ভাবোঁ আত্মসন্তুষ্টি আৰু আত্মতৃপ্তি লাভ কৰিব পাৰি আমাৰ আন এটা চেণ্টাৰ আছে যিটো হ'ল উপশমী পৰিচৰ্যাৰ চিকিৎসাৰ কেন্দ্ৰ সেইটো হ'ল হস্পিচ চেণ্টাৰ মই অলপ আগতে কাকতি ছাৰৰ লগত কৈ আছিলোঁ যে তাতো আমি বিনামূলীয়া যিটো পেলিয়েটিভ চিকিৎসা যিটো পেলিয়েটিভ ট্ৰিটমেণ্ট আৰু কেয়াৰ আচলতে পেলিয়েটিভ বা উপশমী স্তৰত যেতিয়া এজন ৰোগী যায় তাত কেয়াৰটোও লাগে অৰ্থাৎ পৰিচৰ্যাও লাগে আৰু চিকিৎসাও লাগে এই দুইখিনি বস্তু আমি দিওঁ আমাৰ এটা নিজৰ আমাৰ এটা চেণ্টাৰ আছে য'ত আমাৰ চিকিৎসক নাৰ্ছ নাৰ্ছিং ষ্টাফৰ পৰা আৰম্ভ কৰি এটা চেণ্টাৰ য'ত আমি সেইখিনি দিবলৈ আমি প্ৰয়াস কৰোঁ আৰু আমি আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে প্ৰথম পৰ্যায়ত আমি এতিয়া আমাৰ গুৱাহাটীৰ য'ত আমাৰ হস্পিচ চেণ্টাৰটো আছে মিৰ্জা তাৰ 14-50 কিলোমিটাৰ ব্যাসাৰ্ধত আমি গৃহ পৰিচৰ্যা সেৱা অৰ্থাৎ হোম কেয়াৰ ছাৰ্ভিচ প্ৰজেক্ট সুৰক্ষাৰ অধীনত আমি আৰম্ভ কৰিবলৈ গৈ আছোঁ 2 নৱেম্বৰৰ পৰা আমাৰ শুভাৰম্ভণি হ'ব য'ত অকল কৰ্কট ৰোগত আক্ৰান্ত ৰোগীয়েই নহয় যিসকল ৰোগী পেলিয়েটিভ কেয়াৰটো লাগে বা উপশমী চিকিৎসা বা উপশমী পৰিচৰ্যাটো লাগে তেওঁলোকক আমি কিছুমানক আমি তেওঁলোকক গৈ পেলাই আমি গৃহ পৰিচৰ্যা সেৱা বা হোম কেয়াৰ ছাৰ্ভিচ আমি দিম আৰু এই গোটেইখিনিৰ কাৰণে আমাক অনুদান আগবঢ়াইছে বেংগালোৰৰ আজিম প্ৰেমজী ফাউণ্ডেশ্যন বোলা অনুষ্ঠানটোৱে আৰু আমাৰ যিখন আজি কৰ্কট ৰোগ চিনাক্তকৰণ ভ্ৰাম্যমান বাহন লৈ আহিছোঁ মোবাইল কেঞ্চাৰ স্ক্ৰিনিং ভেন এইখন সম্পূৰ্ণ মহিলাৰ বাবে আছে আৰু ইয়াৰ মূল উদ্দেশ্য হ'ল যে আপোনালোকক চিনাক্তকৰণটো পদূলিমুখলৈ লৈ যোৱা অৰ্থাৎ আপোনালোকে হয়তো চাবুৱাৰ পৰা ডিব্ৰুগড়লৈ গৈ আপোনালোকে মেমোগ্ৰাফি বা মেমোগ্ৰাম কৰিবলৈ লাগিলেহেঁতেন কিন্তু যিসকলে কিবা অসুবিধা পাই আছে আমি আপোনালোকৰ ওচৰলৈ আহিছোঁ আহি পেলাই আপোনালোকক এইখিনি সুবিধা দিবলৈ আমি চেষ্টা কৰিছোঁ গতিকে আজি এই সভাত উপস্থিত মহিলাসকলক মই অনুৰোধ কৰিছোঁ যে যিসকলৰ 40 বছৰৰ বয়সৰ ঊৰ্ধৰ মহিলা তেওঁলোকে এই বিনামূলীয়া আমাৰ স্তন কৰ্কট ৰোগৰ চিনাক্তকৰণটো কৰিব কিন্তু তাৰ ভিতৰতে যদি কোনোবা 40 বছৰৰ তলৰো আছে যাৰ হয়তো কিবা অসুবিধা পাইছে তেওঁলোকেও ইয়াৰ পৰা এই সুবিধাখিনি গ্ৰহণ কৰিব পাৰিব আমাৰ এটা কাউণ্টাৰ খোলা হৈছে তলত তাতে পঞ্জীয়ন কৰি পেলাই আপোনালোকে যাব পাৰিব ইয়াৰ মূল উদ্দেশ্য হৈছে যে
আমি দেখো যে অসম তথা উত্তর পূর্বাঞ্চল স্তন রোগ জরায় রোগ কর্কট রোগের প্রাদুর্ভাব বহুত বেশি মহিলার কারণে, আর সেইভাবে মহিলা সজাগ সচেতন হব লাগে আর তৎকালীন চিনাক্তকরণ কর্কট রোগ নিরাময় হয় বলে আমি জানো। এগারী মহিলার একটা পরিয়ালত এখন সমাজত তেওঁর অবদান অপরিহার্য। এখন ঘর মহিলা নহলে নচলে, এখন সমাজতো মহিলা লাগে। গতি মহিলা সকলেও নিজের সুস্থ এটা সুস্থ একটা জীবন যাপন করবর নিজেই সজাগ সচেতন হওয়া খুবই দরকার। মই সজাগতার উপর বিশেষ নক এই কারণে যে আমার ডক্টর রীনা বাইদেউ আছে, ইতিমধ্যে মহন্ত স্যার আর কাকতি স্যারে কই থই গৈছে। আমার এটা গুয়াহাটির একটা আমার দীপিকার একটা টিম আহিছে, সেই টিমট আমার রেডিওগ্রাফার আছে, নার্স আছে, আর আমার ছয় মাইলর সেন্টার হেডজন আছে, প্রজেক্টর এজন আহিছে। আমি সকলে মিলি পেলে আমি কাম করো, কারণ কোনো কাম অকলে আমি কেতিয়া করব নোৱাৰো। মই ইয়ার পাছতে আমার এই অনুষ্ঠানত সক্রিয় সহযোগিতা আগবহা দীপশিখা ফাউন্ডেশন গুৱাহাটীক এখনি সম্বর্ধনা পত্র প্রদান করবলৈ আমি আগবাহিছো। আর এই সম্বর্ধনা পত্রখানি প্রদান করিবৰ বাবে শ্রুতিশিল্পী সমাজের উপসভাপতি সুনীল গগৈ আর সাংগঠনিক সম্পাদক অমরদীপ ধালিওয়ালক অনুরোধ জানাইছো। আমার মাজত সন্মানীয় অতিথিরূপে উপস্থিত থাকা রিজনেল মেডিকেল রিসার্চ সেন্টার চমুকৈ RMRC বিশিষ্ট বিজ্ঞানী এফ ডক্টর প্রকান্ত বৰা স্যার, আমি তেখেতক আজির সভাখানি সম্বোধন করবর অনুরোধ জানাইছো। যেটো এওয়ারনেস ক্যাম্প অর্গেনাইজ করেছে সেটি সচাকয়ে কবলে গেলে আটাইতকৈ সময় উপযোগী হয়েছে। এই কারণে হয়েছে কারণ যেটো ক্যান্সার স্ক্রিনিং প্রোগ্রাম ভারত সরকারে 1975 চনতে আরম্ভ করলে, ইয়ার পিছত আমার যেটো আপনাদের সকলে জানে NRHM ন্যাশনাল রুরাল হেলথ মিশন সেই প্রোগ্রামটা আরম্ভ করলে, তারপর আকো স্পেসিফিক্যালি NCT সার্ভাইলেন্সের কারণে আকো ন্যাশনাল প্রোগ্রাম ফর NCT আরম্ভ করলে 2010। এই ন্যাশনাল প্রোগ্রাম ফর NCD নন কমিউনিকেবল ডিজিজ, এই ব্রেস্ট ক্যান্সার বা যা ক্যান্সার এই নন কমিউনিকেবল ডিজিজের উপর পড়ে, দেখা গেছে যে মানুষের এওয়ারনেস তেই কম। যেটো NP NCD তার সেই প্রোগ্রামের আধারত আজিকালি কি করা হয়েছে, আগতে কমিউনিটি হেলথ সেন্টার বলে কৈছিলে, ওয়েলনেস সেন্টার বলে কৈছিলে, আজিকালি নতুনকে নাম দিছে যে আয়ুষ্মান আরোগ্য মন্দির, আপনাদের সকলে জানে। গতি আয়ুষ্মান আরোগ্য মন্দিরত এই ক্যান্সারের ব্রেস্ট সার্ভাইকেল ওরেল ক্যান্সার হাই ব্লাড প্রেসার ডায়াবেটিস এইবিলাকৰ এটা স্ক্রিনিং হয়। কিন্তু মহন্ত স্যারে অলরেডি কলে যেটো ন্যাশনাল স্ট্যাটিস্টিক এইটো ডিব্রুগড় বা অসমেই নহয় গোটেই থ্রু আউট দি কান্ট্রি less than 1%। যদিও সেই প্রোগ্রামটোর আধারত আমার টার্গেট আছিল যে আমি 80% কভার করব লাগে ফর আর্লি ডে স্ক্রিনিং আর্লি ডিটেকশন এন্ড ট্রিটমেন্ট ইনিশিয়েশন, কিন্তু এই হয়ে উঠা নাই। ইয়ার কারণ হল মানুষের এওয়ারনেস কম। আমি যেটা কমিউনিটি হেলথ অফিসারবিলাক পার্সোনেলি আমি তেখেতলোকক লগ করেছো, তেখেতলোকে কৈছে যে আমার ইয়ালে মানুষ নাহে, কারণ মানুষ এখানে নাই সেই পার্টিকুলার বেমারটির বিষয়ে নাজানে বা এওয়ারনেস কম। গতি এই এওয়ারনেস ক্যাম্প যেটো করেছে তার লগতে মেমোগ্রাফি বা ইনভেস্টিগেশনের কারণে যেটো করেছে সচাকৈ এইটো সময় উপযোগী হয়েছে, তার কারণে সকল উদ্যোক্তাকে মই মূল ফলের আন্তরিক ধন্যবাদ জানাইছো। ইয়াত আপনাদেরকে মাননীয় সভা সমষ্টির বিধায়ক ডাঙরিয়ে একটা লাইফ এক্সাম্পল দিলে কেনেকৈ আর্লি ডায়াগনোসিস আর্লি ট্রিটমেন্ট হলে কেনেকৈ মানুষ এজনে নর্মেল লাইফ কটাব পারে, হয়তো ক্যান্সার ফ্রি লাইফ কটাব পারে, সেই কথাটা কলে মন্ত স্যার বা মোর আগর বক্তা সকলে যে কৈছে যে এই মেসেজটা আপনাদের যিখিনি গম পালে সেইখিনি যাতে আপনার নিজের নিজের এরিয়াত যাতে বিয়পাই দিয়ে, কারণ মই গম পাইছো যে আপনার যিখিনি LHV আছে তেওঁলোকে গোটেই অসমখনে রিপ্রেজেন্ট করেছে। গতি মোর এই আন্তরিক অনুরোধ আপনাদের যাতে নিজের এরিয়াত এই এওয়ারনেসটা জগাই তোলে। তারপরে আমার এই যেটো প্রোগ্রাম এই প্রোগ্রামটার আরো একটা আপনার মোস্ট ইম্পর্টেন্ট কথা গম পাব যে মেমোগ্রাফি যেটো করব ন বাইদ মেমোগ্রাফি করব, গতি মেমোগ্রাফিটা
केनेक नन इनभेसिव तारण एक प्रब्लेम नए कथा तो अपने जीखि ये आज स्क्रीनिंग से मेसेज तो अपने दुनिया नन इनभेसिव टेक्निक प्रब्लेम नए कथाखे ये प्रग्रेम आपे गम पाटो जो अपने मोर अनुरोध अपने निजर सोसाइटी समाज निजर एरिया लोकलिटी बपाय दिए सजागता सभा मुख्य समल व्यक्ति हिसाब से उपस्थित थी स्त्री और प्रसूति रोग विशेषज्ञ डॉक्टर रीना आहमेदे स्तन कर्कट और यार सजागता और चिकित्सार विषय सविशेष बक्तृता अनुषान आग बढ़ाई नन मडिफायबल माइकी मानुर ब्रेस्ट केन्सार हम सीट हल एट कथा माइकी मानुर ब्रेस्ट डेभलपमेंट है माइकी मानुर ब्रेस्ट फिडिंग ला छी जन्म दिए गति के माइकी मानु बेसि प्रिडिस्पोज मैं माइकी मानुर है कि हिस्ट्रीत आसे मोटा मानुर ब्रेस्ट केन्सार ब्रेस्ट केन्सार हुआ हिस्ट्री आज मोटा मानुर पजिटिव फेमिली हिस्ट्री मानने जार वंशगत माकर जदि ब्रेस्ट केन्सार के आईतर जो ब्रेस्ट केन्सार के माहियेकर ब्रेस्ट केन्सार जी ब्लाड रिलेटिव ब्लाड लिंक आसे हम पे कार घर आगतियाके माकर हवा कथा गम पाए माहियेकर हवा कथा गम पाए आईतर हर कथा गम पाए सदा निजर प्रति सजाग लगे और जीखिनि पदक्षेप लब लगे सीखिनि पदक्षेप लब लगे वानर मोर ब्लाड रिलेटिव विथ ब्रेस्ट केन्सार जेनेटिक प्रिडिस्पोजिशन यू एट बेलेग कथा जीनर कथा गल आम जीन डिटेक्ट पार किसान मानुर हम पर सम्भावना आए निकी सकोरे कारण यह सम्भव नहब पे करो तार उपाय आए कि बाकी जीखिनि आम चेस्ा पारो जीखिनि आम सजाग हम पारो जीखिनि आम पदक्षेप लब पारो सीखिनि अंत लब लगे प्रिभियास हिस्ट्री अफ रेडिएशन टू चेस्ट वाल आगते क्या कथा जो के बुकुत क्या बेलेग समस्या कारण के रेडिएशन लगिया आर्ली मेनार्की एटार जुगत टीनेज छालीबाकर किशोरबाक समस्या हो गए बहुत सोकाले प्रथम माहिका तो आरम्भ है जी आम मेनार्की कौ साधारण ये बयस तो चौध तेरह चौध पंद्रह षोलो एनेकवा हमें भल जीवन छाल खूब सोकाले मेनार्की आरम्भ है माहेकिया तो बहुत सोकाले आरम्भ है पिछर फाले ब्रेस्ट केन्सार हम पे जी माक आईतक घर बाकी जी रिलेटिव थके सजाग हम लगे लेट मेनापोज सोकाले माहेकिया हवा तो और बहुत बेसि दिन माहेकिया बंद हवा तो माहेकिया बंद हवा तो आम साधारण कौन जो 45 45 55 बस भर यू नर्मेल बयस है सर्वसाधारण है कि षाठी बस बाषष्ठी बस एने माहेकिया दूटा केन्सार हम पे एट ब्रेस्ट केन्सार और द्वितीय तो यूट्रासर दूटा केन्सार जराय तो आम भगर दूटा केन्सार है एट बडीट है और एट जी सार्भिक्स तलर अंश तलर एक इंचित सार्भाइकल केन्सार है और जी बडीट है सीट यूट्रेन केन्सार है यूट्रेन केन्सार तो यूट्रेन केभिटिर केन्सार जी है सीट सहजे धरा नपरे सहजे धरा नपरे क्यों अकनक माहेकिया माहेकिया बंध हर पीछा बंध हल किसुद बंध नोहक 65 बस पीछे अकन होके सकते भाई लगे बहुत मानने यू एक डाँगर कथा ना किसान बेसिक है तैनक होते होते यूट्रेन केन्सार तो डिटेक्शन होते बहुत देरी हो जाए और जैसे डिटेक्शन है ट्रीटमेंट असुविधा है ट्रीटमेंट असुविधा ट्रीटमेंटर असुविधा एक ना कि जीत बयस बाढ़ जाए असुविधा लेट मेनापोज जीवर है सदा स्क्रीनिंग लगे स्क्रीनिंग लगे ब्रेस्ट केन्सार ब्रेस्ट एग्जामिनेशन और यूट्रासर एग्जामिनेशन एबार लगे ये दूटार रक्षा पड़े कारण 65 बस 70 बस 72 बस मानुगे जैसे यूट्रासर केन्सार लय चिकित्सार कारण बहुत आमार चैलेंज आ जाए मडिफायबल जी तो अलरेडी डॉक्टर महंत कले ओबेसिटी मेदबहुलता तो आजिकल छो आम सबे संजीवे प्रशांत मयो तेखेत महंत सको डॉक्टर विभिन्न धरण समस्या लैसे 14 बस 15 बस 16 बस छाली जानी 60 केजी लैसे 60 केजी 50 केजी 40 केजी तेनेकवा ओजन लैसे सीटो एट डाँगर समस्या सीटो एट डाँगर समस्या से ओबेसिटी एट समस्या सदा यू कंट्रोल थे सीट इतिम्य उल्लेख कर एल्कोहल कन्जामशन बहुत फ्रास्ट्रेटिंग यू बहुत कम बयसते एल्कोहल यूज कर बहुत अक ब्रेस्ट केन्सार कथा ना मेदबहुलता यह कथा नाकिखि समस्या बहुत हम पे
যিসকলৰ বিবাহিত হৈছে তেওঁলোকৰ লৰা ছোৱালী হোৱা নাই বা লৰা ছোৱালী নাই বা লৰা ছোৱালী বহুত দেৰিকৈ হৈছে সেইবিলাকৰ ব্ৰেষ্ট কেঞ্চাৰ হোৱাৰ সম্ভাৱনা লেক অফ ফিজিকেল এক্সাৰচাইজ আজিকালি লৰা ছোৱালীৰ ফিজিকেল এক্সাৰচাইজ আৰম্ভণিতে যেতিয়া অলপ ডাঙৰ হ'ল যেতিয়া মোবাইল আৰম্ভ হৈ গ'ল মোবাইল আৰম্ভ হোৱাৰ পিছত ফিজিকেল এক্টিভিটি একেবাৰে নোহোৱা হৈ গ'ল ড্ৰিংকিং এলকহল অলৰেডি ক'লোঁ আৰু পিছৰ বয়সত হৰ্মন ৰিপ্লেচমেণ্ট থেৰাপি যিটো তেখেতে অলৰেডি ক'লে লগে লগে হৰ্মন নেখাব এইটো এটা ডাঙৰ কথা ক'লে আজি ডক্টৰ মহন্ত হৰ্মন থেৰাপি কাৰণ হৰ্মন থেৰাপিৰ বিষয়ে বহুত মানুহে জানে কি দৰৱ খাব লাগে সেইটোও জানে গতিকে অকণমান কিবা এটা অসুবিধা পালে হৰ্মন আৰম্ভ কৰে সেইটো উইডাউট স্ক্ৰিনিং বা উইডাউট এনি এডভাইচ কাৰো উপদেশ নোহোৱাকৈ হৰ্মন থেৰাপি খাব নালাগে কাৰণ এষ্ট্ৰজেন হৰ্মনটোৱে এই গোটেইখিনি ব্ৰেষ্ট কেঞ্চাৰ হওক বা যিখিনি মই ইউটেৰাইন কেভিটি কেঞ্চাৰৰ কথা ক'লোঁ সেইখিনি এষ্ট্ৰজেন হৰ্মন তাৰ কাৰণে ৰেছপনচিবল স্ক্ৰিনিং মেনি ইয়ং গাৰ্লছ আৰ আনএৱেৰ অফ দ্য পচিবিলিটি অফ ডেভেলপিং ব্ৰেষ্ট কেঞ্চাৰ এজ এ ইয়ং এডাল্ট কাৰণ সৰু ছোৱালীজনী আমি যদিও কওঁ যে বয়সটো 25 বা 30ৰ পিছত হয় কিন্তু মই নিজে ট্ৰিটমেণ্ট কৰিছোঁ মানে মই গোটেই ট্ৰিটমেণ্টটো কৰা নাই কিন্তু এই পেলিয়েটিভ পাৰ্টটো কৰিছোঁ বা ট্ৰিটমেণ্টৰ প্ৰথম ডায়েগনচিছটো ময়ে কৰিছিলোঁ এজনী 14 বছৰ ছোৱালী ব্ৰেষ্ট কেঞ্চাৰ চ' ন' এইজ ইজ ইমিউন মই নকওঁ যে কোনো বয়সত তাই নহ'ব যি সময়তে তাই মেনাৰ্কি আৰম্ভ হ'ল তাৰপিছৰ পৰা তেওঁৰ পিতৃ মাতৃ বা তেওঁৰ গাৰ্জেন সদায় সজাগ থাকিব লাগিব কোনো বয়সটো ইমিউন নহয় ব্ৰেষ্ট কেঞ্চাৰৰ কাৰণে কাৰণ মোৰ নিজৰ অভিজ্ঞতাৰ পৰা মই সেই 14 বছৰ ছোৱালীজনী ট্ৰিটমেণ্ট কৰিবলগীয়া হৈছিলে স্ক্ৰিনিং মানে আমি ডায়েগনচিছ নুবুজায় মোৰ কিবা এটা লাম্প হৈছে সেইটো মই চিকিৎসা কৰিবলৈ যাম মই ভাল চিকিৎসা কৰিবলৈ যাম দৰকাৰ হ'লে মই বম্বে যাম সেইটো নহয় স্ক্ৰিনিং মানে নিজৰ কি কি চাব লাগে কি কি নিয়মটো মানিব লাগে ব্ৰেষ্ট কেঞ্চাৰটো যাতে নহয় কাৰণ যি ধৰণৰ কেঞ্চাৰে হওক ইয়াৰ প্ৰগ্ন'চিছটো বা ইয়াৰ ৰিজাল্টটো কোনেও ক'ব নোৱাৰে বহুত যিবিলাক ভাগ্যৱান তেওঁলোকে সুন্দৰকৈ থাকে কিন্তু বহুতৰে বহুত সমস্যা হয় ব্ৰেষ্ট ছেল্ফ এক্সামিনেশ্যন মানে নিজে নিজে নিজৰ ব্ৰেষ্টটো পৰীক্ষা কৰা সকলো ছোৱালী কিশোৰী হোৱাৰ পিছত বা মই এতিয়া কিশোৰী কথাটো বাৰে বাৰে এইটো কাৰণে উল্লেখ কৰোঁ কাৰণ মই নিজে সেইটো কৰিছোঁ ট্ৰিটমেণ্ট কৰিছোঁ নিজে নিজে কৰিলে আপোনাৰ কিবা যদি ছোৱালীজনীৰ বা তিৰোতাগৰাকীৰ মহিলাগৰাকীৰ যদি কিবা এটা লাম্প হয় কি কি চাব লাগিব ব্ৰেষ্ট এক্সামিনেশ্যন কৰিলে আজিকালি চবেই ব্লাড প্ৰেছাৰ চায় আজিকালি চবেই চুগাৰ চায় আজিকালি চবেই নিজৰ ৱেইটটো চায় তাৰ লগতে মহিলাসকলে নিজৰ ছেল্ফ ব্ৰেষ্ট এক্সামিনেশ্যন কৰিব লাগে ব্ৰেষ্ট এক্সামিনেশ্যন ইজ এ চেকআপ এ ৱমেন ডাজ এট হোম কোনো ক্লিনিকত যাব দৰকাৰ নাই যেতিয়া আপোনাৰ সন্দেহ হ'ব তেতিয়া আপুনি ক্লিনিকত যাব কোন সময়ত এতিয়া এইটো চবৰে কনফিউজন বা চবৰে অকণমান থাকে কোন সময়ত যেতিয়া তেতিয়া ব্ৰেষ্ট এক্সামিনেশ্যন নহয় যেতিয়া মেন্সটো শেষ হৈ যাব যদি 5 দিনত মেন্সটো শেষ হৈ যায় 6 দিন বা 7 দিনত ব্ৰেষ্ট এক্সামিনেশ্যন কৰিব যদি 4 দিনত শেষ হয় তেনেকৈ মেন্সটো শেষ হৈ যোৱাৰ পিছত কাৰণ এইটো কমপ্লিটলি মেন্সট্ৰুৱেশ্যন পাৰ্টটো মাহেকীয়া হোৱাটো সদায় হৰ্মনেল প্ৰব্লেম হৰ্মনেল চেঞ্জ হয় যিটো আমাৰ বডিত মাইকী মানুহৰ অভাৰী হৰ্মন পৰিৱৰ্তন কৰে সেইকাৰণেও কেতিয়াবা ব্ৰেষ্টটো অকণমান লাম্পি লাগিব পাৰে ব্ৰেষ্টটো অকণমান বিষোৱা নিচিনা লাগিব পাৰে সেইকাৰণে মাহেকীয়াটো ইমিডিয়েটলি হৈ যোৱাৰ পিছতে ব্ৰেষ্ট এক্সামিনেশ্যন 14 দিন 15 দিন 20 দিন বা যেতিয়াই তেতিয়াই নহয় টাইমটো বহুত ইম্পৰ্টেণ্ট ইয়াৰ ব্ৰেষ্ট আৰ নট এজ টেণ্ডাৰ এজ লাম্পি এজ এট দিছ টাইম মানে সেই সময়ত থাকিলে অকণমান লাম্পি হ'ব পাৰে যদি ইমিডিয়েটলি মেন্স হোৱাৰ আগে আগে বা মেন্স হ'বলৈ কেইদিনমান আছে সদায় মেন্সটো হৈ যোৱাৰ পিছতে ব্ৰেষ্ট এক্সামিনেশ্যন ইফ ইউ হেভ গন থ্ৰু মেনাপ'জ ডু ইয়াৰ এক্সামিনেশ্যন অন দ্য ছেইম ডে এভৰি মান্থ মই নাভাবোঁ প্ৰতি মাহতে কৰিব লাগে বুলি তথাপিও এটা মাহত কাৰণ মেনাপ'জ হৈ যোৱাৰ পিছত এই হৰ্মনৰ কথাটো নাহে আৰু তাত সেইটো কাৰণে যিকোনো সময়ত কৰিব পাৰে খালি নিজে বস্তুটো ৰুটিনটো নিজৰ মেইনটেইন কৰি ল'লে হৈ যাব কি কি চাব এতিয়া স্ক্ৰিনিং কৰোঁতে আপুনি ছেল্ফ ব্ৰেষ্ট এক্সামিনেশ্যন তাৰপিছতে আপুনি ডক্টৰৰ ওচৰত যাব কনচালটেণ্টৰ ওচৰত যাব কি কি চাব ব্ৰেষ্ট এক্সামিনেশ্যন কৰোঁতে এনেই কেজুৱেলি সৰ্বসাধাৰণতে মই এতিয়া এইখিনি কাপোৰ পিন্ধি আছোঁ আপোনালোকে পিন্ধি আছে তাৰ ওপৰতে মই ব্ৰেষ্টটো চাইছোঁ সেইটো নহয় তেনেকৈ চালে আপুনি একো নাপাব একো গম নাপাব নিজৰ ৰুমত নিজৰ শোৱনি কোঠাত বা নিজৰ গা ধোৱা কোঠাত সোমাই সন্মুখত আইনা এখনৰ সন্মুখত থিয় হৈ কাপোৰখিনি ইয়ালৈকে খুলি ল'ব লাগিব কাপোৰখিনি খুলি ল'ব লাগিব আপোনাৰ যেতিয়া জিৰণিৰ সময় আছে বা যি সময়ত আপোনাৰ কাম কাজ একো নাই সেইখিনি সময়ত অকলে ৰুমটো থাকি নহ'লে আপোনাৰ বহুতখিনি
बहुत खि डिस्ट्रेक्शन हो जात कपुर लो ना अपनी सम्मुख ठिय हम आईना सम्मुख ठिय हम ककाल कपड़ख खुली लब खुल तार पेनलेस लाम्प मानने के आगते विकसित हुआ ना अपनी लाम्प देखिसे चेन्जेस इन द्रेस तो सम्मुख आईना सम्मुख देखिए सो सड तो और बाँ सड तो बेलेग ने सज तो बेलेग है सज तो एक ने के निपुल तो ऊपर पुष हो गई निकी निपुल तो तल पुष हो गई निकी जो ऊपर पुष हो जाए कईडे एट लेभलते निपुल तो नाथा जो एट सडे ऊपर पुष हो गई है तैयार निपुल तो तलफाले डीप सीटेड लाम्प थे गति के मैं देखाई कि चाह लगे एट हल यू बहुत इम्पर्टेन्ट कथा निपुल रिट्रेक्शन क्या सडे निपुल तो भर में सोम गई निकी एट सडे नर्मेल पजिशन तो आए इट सडे सोम गई निकी सीट सीन भर लाम्पटे निपुल ठाईटे एफेक्ट कर पे तक निपुल तो टानी ले गुस पे तार पास जिको ठाईते अक लाम्प हम पे निपुल तो देखा एने पे निपुल रिट्रेक्शन और डिचार्ज फ्रंटानी चेन्जेस इन द स्किन टेक्सचर इतना तो मैं जी कल ड्रेस तो ला छी हर पास अक सेगिंग जाए अक तलफाले गुस जाए गति के तलर पार्ट तो ड्रेस तो ठिय हो नेदेख पे सरकार अपना जैसे तलत तलत चाहिए अपनी आको ड्रेस तो हाथ दुख ऊपर पड़ लगे कि देखे ये चकुरे चुना कथा एक्टिंग टाच करा ना ड्रेस तो एटे ड्रेस तो टाच करा ना गति के चकुरे ये चाह लगे स्किन क्या बदली से निकी डिम्पलिंग से निकी स्किन तो टानी निसे निकी ब्रेस्ट पेन मे अल्सो बी ए सिम्पटम एज वेल कि ब्रेस्ट पेन कथा जो कैंसार जाओ आम सकते जाम ये लेट स्टेज क्यों कैंसार के प्रथम पेन न गति के ब्रेस्ट पेन हुआ टाइम अफ एग्जामिनेशन तो कारण आम स्क्रीनिंग क्या कह आसो इतना सकुके मैं स्क्रीनिंग क्या कह आसो पेन तो जो क्या निजरे लगे मोर पेन से निकी बहुत जो टिपि टिपि चाय थोड़ा दरकार ना जो ब्रेस्ट केन्सार पेन हम तो निजे गम पा ये पजिशन मैं जी कलो निजर कठा शनी कठात निजर गा धुआ कठा ठिय हो पे कम्फर्टर इलाके कपड़ख गुसा बिगिन बाय लुकिंग एट योर ब्रेस्ट इन द मिरर तेतियाहे आमी देखिम जे दुटा ब्रेस्टर किबा चेंज होइसे नेकि निपुलर पोजिशन तो चेंज होइसे नेकि एटा निपुल ऊपरले गुसे नेकि एटा तलले गुसि गइसे नेकि हेखिनि आमार इन्स्पेक्शन बुली कोआ हाय सकुरे सोआ कथा आरो ए सकुरे सोआ कथाखिनि एने केजुअली नहाय जत्त थिय होय नहाय जदि आमी एको ने देखो मैं जी कलो ब्रेस्ट कटा तलले नामी जाए ब्रेस्ट कटा ढिला होय जाय तेतिया आमी तलर अंश एको नेदेख पारो कोनो एको नेदेख पारे तेतिया हाथ दुखन ऊपर उठा लो लगे हाथ दुखन ऊपर उठा ला तलर फल क्या लाम्प पाए बस्तु तो अकान उखा निचना ठाई देख पे उखा निचना ठाई तो देख तार पास बाकी स्टेप तो करे हर पिछद ला छी हर पिछड़ा पंचलिस बस पचास बस षाठी बस पीछे जैसे ब्रेस्ट तो ढिला जाए हाथकटा ऊपर दुखान हाथ ऊपर उठा लोकने आईना सम्मुख सदा लगे सेल्फ ब्रेस्ट एग्जामिनेशन ये डॉक्टरे पैरामेडिकले स्वास्थ्यकर्मी कर कथा ना यू निजे निजे कर एग्जामिनेशन ये करमार एक समय ना दीपशिखा फाउंडेशन भ्राम्यमान वाहने महिला विनमूलक स्तन कर्कटर परीक्षा कर अनुष्ठान प्राय 32 गो अधिक महिला स्तन कर्कटर परीक्षा करवाए